হেল্ল' বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ ভাপত দিয়া এটা পিঠাৰ ৰেচিপি। এই পিঠাটো বনাবলৈও একেবাৰে সহজ আৰু খাবলৈও বিৰাটেই টেষ্টি। একেবাৰে কম সময়তে বনাব পৰা এটা পিঠা হয় আৰু এই পিঠাটো এবাৰ বনাই পেলাই আপুনি 3টা ষ্টাইলত ছাৰ্ভ কৰিব পাৰে। তেতিয়াহ'লে ব'লকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ। ভাপত দিয়া এই পিঠাটো বনাবৰ কাৰণে মই এবাটি পিঠাগুড়ি লৈ লৈছোঁ। পিঠাগুড়িটো মোৰ ৰ'দত শুকুৱাই লোৱা পিঠাগুড়ি হয়। আপোনালোকে যদি মিক্সাৰত পিচি লয় তেতিয়াহ'লে পিঠাগুড়িটো সেইটোও ল'ব পাৰে বা ভাজা পিঠাগুড়িও ল'ব পাৰে, কিন্তু কেঁচা পিঠাগুড়িটো নল'ব। এতিয়া মই ইয়াত সোৱাদ অনুসৰি নিমখ এড কৰি দিছোঁ বা আধা চামুচ নিমখ এড কৰি দিম আৰু অলপ অলপকৈ পানী এড কৰি পেলাই মই এইটো এটা একদম পূৰা টাইটকৈ ডো লগাই ল'ম। এইটো যিমান টাইট হয় সিমানেই পিঠাটো ভাল হয়, কাৰণ আজি আমি এই পিঠাটো ভাপত দিম। ভাপত দিয়াৰ কাৰণে যদি আটাটো পিঠাগুড়িখিনি অকণ কোমল হয় তেতিয়া অকণ অসুবিধা হয়, নহয় জানো? আৰু এয়া চাওক, মোৰ পিঠাগুড়িখিনি সানি হৈ গ'ল। এইখিনি মই পূৰা টাইটকৈ সানি লৈছোঁ। এতিয়া মই পিঠাগুড়িখিনিৰ পৰা অকণ একদম সৰু সৰুকৈ বল বনাই ল'ম। একেবাৰে যেনেকৈ আমি পেৰাৰ কাৰণে বনাওঁ, সৰু সৰুকৈ, আৰু যিমান পাৰে সৰু সিমানেই সৰু কৰিব লাগে। সৰু হ'লে ইয়াৰ শ্বেপটো দেখিবলৈ ভাল লাগে। তাৰপিছত আমি এইটো এটা এনেকৈ হাতৰ তলুৱা দি ৰ'লিং কৰি ল'ম, আৰু ৰ'ল কৰাৰ লগতে এইটো এনেকুৱা এটা শ্বেপ হৈ যায়। ইয়াৰ শ্বেপটো আপোনালোকে গোল গোলকৈও দিব পাৰে, কিন্তু মই আজি অকণমান বেলেগ ষ্টাইলতে বনাইছোঁ। যেনেকুৱা আঙুলি পিঠাটো বুলি কয় নহয় আমাৰ, সেই পিঠাটোৰ নিচিনাই হৈছে। আৰু এয়া চাওক, মোৰ বনাই হৈ গ'ল। এইখিনি একেবাৰে সহজ বনাবলৈ। খালি অকণমান এটা সৰু চাইজৰ বল এটা ল'ব লাগে পিঠাগুড়িৰ, লৈ পেলাই হাতে ৰ'ল কৰি দিলে এইটো ধুনীয়াকৈ হৈ যায়। আনফালে মই এটা ষ্টিমাৰৰ প্লেট লৈ লৈছোঁ। প্লেটখন মই অকণমান তেল দি গ্ৰীজ কৰি লৈছোঁ। এই পিঠাটো ভাপত দিবৰ কাৰণে ষ্টিমাৰ বুলি জৰুৰী নাই। আমাৰ যোনটো চাউল ধোৱা খৰাহী থাকে নহয়, সেই খৰাহীটোতো ভাপত দিব পাৰে। খালি অকণমান তেল দি পেলাই গ্ৰীজ কৰি ল'ব লাগে। আৰু এয়া চাওক, মোৰ ষ্টিমাৰত গোটেই পিঠাখিনি ভৰাই হৈ গ'ল। এতিয়া মই এইটো ষ্টিম কৰিম। ষ্টিম কৰিবৰ কাৰণে মই ষ্টিমাৰত পানী গৰম কৰি লৈছোঁ। ষ্টিমাৰৰ সলনি আপোনালোকে কেৰাহীও ল'ব পাৰে। মই আগতো কৈছোঁ, কেৰাহীটোত এনেকৈ পানী গৰম কৰি ল'ব আৰু এডাল ষ্টেণ্ড থৈ দিব। ষ্টেণ্ড নাথাকিলে এটা বাতি থৈ দিব, তাৰ ওপৰত এইটো বহাই পেলাই 10 পৰা 12 মিনিটৰ কাৰণে ঢাকি পেলাই ল' টু মিডিয়াম ফ্লেমত আমি এইটো সিজিবলৈ দিম। এই পিঠাটো বনাবলৈ ইমানেই সহজ যে আপুনি ৰাতিপুৱা ভাগা দৌৰিত যেতিয়া আমাৰ বহুত উৎপাত হৈ থাকে নহয়, তেতিয়াও বনাব পাৰে আৰু বনাই পেলাই ল'ৰা ছোৱালী টিফিনত দিব পাৰে। বহুতেই ধুনীয়া ৰেচিপি হয়, তেওঁলোকে খাই বিৰাটেই ভাল পাব। আৰু এয়া চাওক, 12 মিনিট হৈ গ'ল মোৰ টোটেল। 12 মিনিটত আমাৰ পিঠাটো সিজি গ'ল। পিঠাটো যেতিয়া সিজি যায় ইয়াৰ কালাৰটো সলনি হৈ যায়, বা ইয়াৰ এটা পিঠা ভাঙি চাব। ভাঙি চালে দেখিব, গম পাবই, আৰু যিসকলে কুকিং কৰে তেওঁলোকে গম পাব এইটো পূৰা অকণমান টাইট হৈ যাব ভাঙাৰ লগতে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু পিঠাখিনি নমাই পেলাই অকণমান ঠাণ্ডা হ'বলৈ দিম। যেতিয়া ঠাণ্ডা হ'ব এইটো একদম পূৰা খুলি যাব, এটা এটাকৈ হৈ যাব। এতিয়া আমাৰ এবাৰ গোটেইখিনি আমি ওপৰে দিছোঁ কাৰণে আঠা নিচিনা এটা হৈ গৈছে ন, সেইকাৰণে। আৰু এয়া চাওক, মোৰ পিঠাখিনি ঠাণ্ডা হৈ গ'ল। ঠাণ্ডা হোৱাৰ পিছত মই ষ্টিমাৰৰ পৰা এখন প্লেটলৈ ট্ৰান্সফাৰ কৰি ল'লোঁ। দেখিছেনে কিমান লাগি আছে, কিন্তু এই পিঠাখিনি খুলি দিলে লগতে খুলি যাব, এটা এটা হৈ যাব। আৰু এয়া চাওক কিমান সহজতে হৈ যায়, ইয়াৰ ভাঙি ছিঙিও নাযায়। বহুতেই ধুনীয়া হয় এই পিঠাটো, এবাৰ ট্ৰাই কৰি চাব। বহুত ধুনীয়া এটা ৰেচিপি। আৰু মোৰ যদি ৰেচিপিটো ভাল লাগিছে, ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটোও প্ৰেছ কৰি দিব, এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। এই পিঠাটো আপুনি এনেকৈও খাব পাৰে, এনেকৈও খাবলৈ ভাল লাগে। কিন্তু যদি আপুনি বিচাৰে অকণমান বেছি টেষ্টি কৰি খাওঁ, তেতিয়াহ'লে আপুনি গাখীৰত দি পেলাইও খাব পাৰে। পিঠাটো ল'ব, কেইটামান পিঠা লৈ ল'ব, পিঠাকেইটা ভাঙিও ল'ব পাৰে। মই ভাঙি দেখুওৱা নাই বাৰু। অকণমান গৰম গাখীৰ এড কৰি দিব। গাখীৰটো অকণমান গৰমেই ল'ব আৰু তাত অকণমান চেনি বা মিঠৈ দি ল'ব। দি লৈ পেলাই এইটো চামুচ দি পেলাই খাব পাৰে। বিৰাট ধুনীয়া লাগে এনেকৈ খাবলৈও। কিন্তু মই আজি এই ৰেচিপিটো টিফিনৰ কাৰণে ৰেডি কৰিছোঁ, তাৰ কাৰণে মই এইটো গাখীৰত দি পেলাইতো টিফিনত দিব নোৱাৰোঁ ন, তাৰ কাৰণে মই এইটো এটা তড়কা লগাই ল'ম। তড়কাটো কেনেকৈ লগাম তাৰ কাৰণে ভিডিঅ'টো আগলৈ চাওক। আৰু যদি আপুনি বিচাৰে যে এইটো ফ্ৰাই কৰি দিওঁ বুলি, আমি ফ্ৰাই কৰিও তেতিয়াও খাব পাৰে। ফ্ৰাই কৰি চাহৰ লগতো খাব পাৰে, তেতিয়াও বহুত ধুনীয়া লাগে। এই পিঠাটো তড়কা লগাবৰ কাৰণে মই এটা কেৰাহীত 1 চামুচ তেল গৰম কৰি লৈছোঁ। পূৰা 1 চামুচেই তেল গৰম কৰিছোঁ। ইয়াত আপোনালোকে সৰিয়হৰ তেলো ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই আজি ৰিফাইন তেলতে বনাইছোঁ। তেলটো গৰম হৈ যোৱাৰ পিছত মই 1 চামুচ ইয়াত সৰিয়হ এড কৰি দিছোঁ। যোনটো ক'লা সৰিয়হ হয় সেইটো এড কৰি দিছোঁ। সৰিয়হটো অকণমান ফ্ৰাই হোৱাৰ লগতে মই ইয়াত অকণমান, একেবাৰে অকণমান যোনটো জলকীয়া গুড়ি হয় সেই জলকীয়া গুড়িটো এড কৰি দিছোঁ। অকণমান হালধি পাউডাৰ এড কৰি দিছোঁ, কালাৰটো ভাল আহিবৰ কাৰণে। আৰু ইয়াত ওপৰৰ পৰা মই এড কৰি দিছোঁ কেইটামান নৰসিংহ পাত। গোটেই মছলাখিনি মই এতিয়া অকণমান সময়ৰ কাৰণে মিলাই ল'ম, 30-40 ছেকেণ্ডমানৰ কাৰণে মিলাই ল'ম। আৰু মিলাই লোৱাৰ পিছতে মই ইয়াত যোনখিনি পিঠা বনাই পেলাই থৈছোঁ নহয়, সেই পিঠাখিনিও মই এড কৰি দিছোঁ।
গোটেই মছলাখিনিৰ লগত পিঠাটো মই ভালদৰে মিলাই ল'ম। এই পিঠাটোৰ কাৰণে আপোনালোকে ইয়াত সৰুকৈ মিহিকৈ কাটা মানে হেৰিও দিব পাৰে, পিঁয়াজো এড কৰি দিব পাৰে, তেতিয়াও ভাল লাগে। মিহিকৈ মানে লম্বাকৈ কাটা পিঁয়াজটো আপুনি ইচ্ছা কৰিলে ইয়াত অকণমান টমাটাৰ কেটচআপো দি দিব পাৰে, তেতিয়াও ভাল লাগে। মই আজি একোৱে এড কৰা নাই, পিঁয়াজো এড কৰা নাই, টমাটৰ কেটচআপো এড কৰা নাই, একদম চিম্পুলকৈ তড়কা লগাইছোঁ। আৰু ইয়াত চাওক আমাৰ পিঠাখিনি ৰেডি হৈ গ'ল। এই পিঠাখিনি দেখিবলৈ যিমান ধুনীয়া লাগে নহয়, খাবলৈও সিমানেই টেষ্টি হয়। এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব আৰু নিজৰ বন্ধুবৰ্গ পৰিয়াল সকলোকে শ্বেয়াৰ কৰি দিব, যাতে তেওঁলোকেও বনাব পাৰে। একেবাৰে কম সময়ত ৰাতিপুৱা মানে ভাগাদৌৰিতে তেওঁলোকে তেওঁলোকৰ সন্তানৰ কাৰণে টিফিন ৰেডি কৰি দিব পাৰে। ৰাতিপুৱা যেতিয়া বহুত স্পীডত কাম কৰিব লগা হয়, তেনেকুৱাত আমি ল'ৰা ছোৱালীক বাহিৰৰ বস্তুবোৰ দি দিওঁ। সেইবোৰ বস্তু দি তেওঁলোকৰ ক্ষতিও কৰে, আৰু এনেকুৱা এটা ৰেচিপি বনাই দিলে তেওঁলোকক ক্ষতিও নকৰে আৰু টিফিনো ফিনিছ কৰি আহিব। বহুতেই ধুনীয়া ৰেচিপি, এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা হৈছে জনাব।